আজি যেহেতু নবমী পূজা ইতিমধ্যে পূজা বহু বহু পূজাথলীত পূজা সম্পন্ন হৈছে আৰু যেহেতু কুমাৰী পূজাও আছে তাৰ বাবে কুমাৰী পূজাৰ বাবেও সমান্তৰালকৈ সকলোখিনি আৰম্ভ হৈছে আমি আহি উপস্থিত হৈছো হি ছাত্ৰীবাৰী পূজাথলীত কাৰণ নিউজ 18 অসমে এইবাৰ গুৱাহাটী মহানগৰীৰ বিশেষ পূজা মণ্ডপক বিশেষ উপহাৰ প্ৰদান কৰিছিলে আৰু ছাত্ৰীবাৰী পূজা কমিটিক এইবাৰ ইকো ফ্ৰেণ্ডলি বেষ্ট ইকো ফ্ৰেণ্ডলি পুরস্কারে পুরস্কৃত করা হয়েছে যেহেতু আমার জুড়ি মেম্বারে গুয়াহাটী মহানগরীর সকল পূজা মণ্ডপ চাইছিল আর চার পাছত ছাত্রীবাড়ির এই যে একটা থিম লৈছিলে গ্রামোফোন রেট্রো মিউজিক পুরনি দূরদর্শন আকাশবাণী সেই সকলোখিনি দেখাই পেলায় ইয়াত যে একটা থিম লৈ পেলায় এই পূজা মণ্ডপটো এবার বনাইছিলে আর সকলোখিনি সামগ্রী ইয়াত যে ব্যবহার করেছে সকলোখিনি পরিবেশ অনুকূল যে সামগ্রী সেই সামগ্রীতে বনাইছে সেই সকল আৰু সেয়া চোৱাৰ পাছত আটাইকেইখন পূজা চোৱাৰ পাছত গুৱাহাটী মহানগৰীৰ এই ছাত্ৰীবাৰীৰ পূজাখনক তেওঁলোকে বেষ্ট ইকো ফ্ৰেণ্ডলি বঁটাৰে জুৰিয়ে নিৰ্বাচিত কৰিছে আৰু তাৰ বাবে আজি আমি উপস্থিত হৈছোহি এই বঁটাটি প্ৰদান কৰিবৰ বাবে এই মুহূৰ্তত কমিটিৰ সকলো বিষয়ববীয়া উপস্থিত আছে আৰু আমি তেওঁলোকক আনুষ্ঠানিকভাৱে বঁটাটো আজি প্ৰদান কৰিম যিহেতু এইটো এয়া হৈছে বেষ্ট ইকো ফ্ৰেণ্ডলি বটা ছাত্ৰীবাৰী পূজা কমিটিক প্ৰদান কৰা হৈছে নিউজ 18 অসমৰ ফালৰ পৰা আপোনালোকৰ যিটো থিম এবাৰ লৈছে আৰু তাৰ বাবে বেষ্ট ইকো ফ্ৰেণ্ডলি পুৰস্কাৰে পুৰস্কৃত কৰা হৈছে নিউজ 18 অসমৰ ফালৰ পৰা গতিকে খুব ভাল হৈছে থিমটো আমাৰ জুৰি মেম্বাৰে ছিলেক্ট কৰিছে নিৰ্বাচিত কৰিছে কি ক'ব বিচাৰিম প্ৰথমতে মই নিউজ 18ক অশেষ ধন্যবাদ জনাইছো আমাক এইটো প্ৰথম পুৰস্কাৰ দিয়াৰ বাবে এই থিমটোৰ আজি লাষ্ট আজি হ'ল নৱমী যোৱা তিনিদিন আমাৰ ইমান মানুহ হৈছে তাৰমানে আমি সঁচাকৈ খুব মানে প্ৰফুল্লিত হৈছো এটা নতুন নতুন থিম লৈ আপোনালোকে কাম কৰি আহিছে গতিকে এই যিটো ইকো ফ্ৰেণ্ডলি আপোনালোকে যিটো চিন্তাধাৰা কৰিছে পৰিৱেশ প্ৰদূষণৰ পৰা ধৰক এইটো ৰকম যোৱা বছৰ আমি কৰিছিলোঁ আপোনাৰ লাইব্ৰেৰী তাৰ আগৰ বছৰ ইছৰো কৰিছিলোঁ যোৱা বছৰ বহুত ভাল পাইছিলোঁ তাৰ আগৰ বহুত মানুহ আহিছিল প্ৰত্যেক বছৰে আমি কিবা এটা নতুন দেখুৱাবলৈ চেষ্টা কৰি আহি আছোঁ আগলৈও কিবা নতুন দেখুৱাম বুলি ভাবিছোঁ চাওঁ কি হয় দেখা পাইছে এই মুহূৰ্তত পুৰস্কাৰটি গ্ৰহণ কৰি প্ৰত্যেকৰে মুখত হাঁহি বিৰিঙি উঠিছে দেখা পাইছে তেওঁলোকে যিহেতু গুৱাহাটী মহানগৰীত 4 শতাধিক পূজা অনুষ্ঠিত হৈছে আৰু তাৰ ভিতৰত যিকেইখন উৎকৃষ্ট পূজা আছিলে সেই পূজাকেইখন আমাৰ জুৰিয়ে তেওঁলোকে নিৰ্বাচিত কৰিছিল তাৰ ভিতৰত ছাত্ৰীবাৰী পূজা কমিটিক বেষ্ট ইকো ফ্ৰেণ্ডলি পুৰস্কাৰ দিয়া হৈছে আৰু আজি আনুষ্ঠানিকভাৱে নিউজ 18 অসমে সেই বঁটাটি প্ৰদান কৰিছে